প্ৰিয় দৰ্শক, মোবাইলটো আমি সকলোৱে ইউজ কৰোঁ, বাট আপুনি বাৰু কেতিয়াবা ভাবি চাইছেনে যে এটা মোবাইলৰ কিমানবোৰ ছেটিংছ আছে বা এজন মানুহে কিমানবোৰ ছেটিংছ জনা সম্ভৱ? সেইবিলাক যিকেই নহওক, আমি মোবাইলত যিখন গেলাৰী ইউজ কৰোঁ সেইখন গেলাৰী হ'ল 2D গেলাৰী। আজি আমি আলোচনা কৰিম কেনেকৈ আমি 3D গেলাৰী ইউজ কৰিব পাৰোঁ আৰু 3D গেলাৰীখন কেনেকুৱা, সকলোবোৰ এইখন ভিডিঅ'ত কৈ দিম। ভিডিঅ'টো কেৱল সম্পূৰ্ণ চাই থাকক। ভিডিঅ' প্লে কৰাৰ আগত আপোনাক এটা অনুৰোধ কৰিম, এইখন চেনেলত প্ৰতিদিনে এনেকুৱা টেকন'লজি, চায়েন্স বিষয়ক, এপছ, মোবাইল বিষয়ক ভিডিঅ' আপলোড কৰা হয়। ছ' তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু আমাৰ লগতেই থাকক। ছ' বলক আজিৰ ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ। ফাইনালি এইটো হ'ল আমাৰ 3D গেলাৰী। আপুনিতো চাবই পাৰিছে এইখন গেলাৰী কিমান ইউনিক হয় আমাৰ নৰ্মেল গেলাৰীতকৈ, আৰু মই ইয়াৰ কিছুমান বিশেষত্ব দেখুৱাই দি আছোঁ, আপুনি কেৱল চাই থাকক। যেতিয়া নিজৰ মোবাইলত এইটো ইউজ কৰিব তেতিয়াহে বুজিব পাৰিব এইটো একচুৱেলি কিমান ইণ্টাৰেষ্টিং। ইয়াত আপুনি যদি ক্লিক কৰি দিয়ে তেতিয়া আৰু এইবিলাক অট'মেটিক মানে লৰি চৰি নাথাকে, আৰু যদি আকৌ ক্লিক কৰে এইবিলাক আকৌ অট'মেটিকলি সদায় নৰ্চৰ কৰি থাকিব। আৰু ইয়াৰ পৰা 3D লেয়াৰবোৰ কেনেকৈ চেঞ্জ কৰিব পাৰিব তাৰ বাবে 3D টাচ কৰি দিব আৰু চাওক এটা লেয়াৰ চেঞ্জ হৈ গ'ল। আকৌ যদি আকৌ টাচ কৰে আকৌ বেলেগ এটা লেয়াৰ আহি যাব, আকৌ টাচ কৰিলে বেলেগ এটা লেয়াৰ আহি যাব, এনেকৈ লেয়াৰ আহি থাকিব। আৰু 3D গৈ আপুনি ইয়াত এপছটো কণ্ট্ৰল কৰিব পাৰিব, ছেটিংছ আৰু শ্ব' ষ্টিকাৰ্ছ, এইবিলাক আপুনি নিজৰ মতে নিজে কণ্ট্ৰল কৰি ল'ব। এতিয়া মই এপছটোৰ নাম কৈ দি আছোঁ আৰু এপছটোৰ লিংকটো মই ডিছক্ৰিপশ্যন বক্সত দিমেই। এপছটোৰ নাম হ'ল গেলাৰী, এইটো গেলাৰী। এইটোতো মই পাৰ্চনেলি ইউজ কৰোঁ সেইবাবে আপোনাকো চাজেষ্ট কৰিছোঁ। এপছটোৰ নামটো কৈয়ে দিলোঁ আৰু লিংক মই ডিছক্ৰিপশ্যন বক্সত দিম। থেংকছ ফৰ ৱাটছিং। আকৌ কালি এটা ভিডিঅ' লৈ আহিম, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ সৈতে থাকক আৰু ভাল থাকক, বেলেগকো ভাল ৰাখক।